আসসালামু আলাইকুম। স্ক্ৰিনত দেখা এই প্ৰাণীটো আপোনালোকে চিনি পায়। এইটো এটা ঘৰিয়াল। ঘৰিয়ালে মাংস খায়। ঘৰিয়াল মাংসভোজী প্ৰাণী। ঘৰিয়ালে যেতিয়া মাংস খায়, খোৱা হোৱাৰ পিছত ই য'ত বসবাস কৰে, পানীত, নদীত, বিলত য'তেই থাকে, সেই মাংস খোৱাৰ পিছত, খাদ্য খোৱাৰ পিছত সেই ঠাইৰ পৰা উঠি আহি কিছু সময় ফটোত দেখা ধৰণে এই ধৰণে পাৰলৈকে উঠি আহে। পাৰলৈকে উঠি আহি নিজৰ মুখখন খুলি ৰাখে। কিয় জানেনে? সেই ঘৰিয়ালৰ মুখত যেতিয়া মাংস খাইছিল, খাদ্য খোৱা অৱস্থাত সেই ঘৰিয়ালৰ মুখত দাঁতৰ ভিতৰত কিছু মাংস লাগি ৰৈ যায়। যি ধৰণে আপুনি মই মাংস খালেও আমাৰ দাঁতত বা দাঁতৰ ফাকুত কিছু মাংস থাকি যায়। এইখিনি গুচোৱাৰ বাবে আপোনাৰ মোৰ হাত আছে। আমি হাতেৰে বিভিন্ন ব্যৱস্থাৰে আমি মাংসখিনি উলিয়াই পেলাওঁ। কিন্তু জানেনে, আচৰিত কথা হৈছে, ঘৰিয়ালৰ হাতো নাই, প্লাছ ঘৰিয়ালৰ জিভাও নাই। সেয়েহে ঘৰিয়ালে নিজৰ দাঁতত সোমাই ৰোৱা সেই অলাগতিয়াল মাংসখিনি কি ধৰণে ওলাব পাৰে? সেয়ে ঘৰিয়ালে নিজৰ দাঁতত সোমাই ৰোৱা সেই মাংসখিনিক বাহিৰ কৰাৰ বাবে এই ধৰণে পাৰলৈকে উঠি আহি মুখখন মেলি ৰাখে। আপোনাৰ প্ৰশ্ন হ'ব পাৰে, মুখখন মেলি ৰাখিলেই কি মাংসবোৰ ওলাই আহেনে? দাঁতত ৰৈ যোৱা মাংসবোৰ? নহয়। এই মাংসবোৰ ওলোৱাৰ বাবে আল্লাহ পাকে এটি চৰাই সৃষ্টি কৰিছে, এটা মখলুক সৃষ্টি কৰিছে, যিটোৰ ইংৰাজী নাম প্লভাৰ বাৰ্ড। মই অসমীয়া নামটো এতিয়ালৈকে পোৱা নাই। আপোনালোকে যদি কোনোবাই জানে চৰাইটোৰ অসমীয়া নাম কি, মোক জনাব। এই চৰাইটোৱে সেই ঘৰিয়ালে খুলি থোৱা প্ৰকাণ্ড মুখখনৰ ভিতৰত সোমাই, কেতিয়াবা জাকে জাকে সোমাই ঘৰিয়ালৰ মুখৰ ভিতৰত লাগি থকা সেই মাংসবিলাক খাই পেলায়। এটা সময়ত ঘৰিয়ালেও নিজৰ দাঁতৰ বিষৰ পৰা পৰিত্ৰাণ পায় আৰু সেই দাঁতৰ ফাকুত ৰৈ যোৱা মাংসখিনিৰ জৰিয়তে আল্লাহ পাকে চৰাইটোক ৰুজিৰ ব্যৱস্থা কৰে। সুবহানাল্লাহ। আল্লাহ পাকৰ নিজাম কেনেকুৱা! আল্লাহ পাকৰ শানত কুৰবান যাওঁ। কেনেকুৱা নিজাম, কি ছিষ্টেমত আল্লাহ পাকে কাক কেনেকৈ ৰুজি দিছে। আৰু সেই ঘৰিয়ালটোক এইখিনি কথা কোনে শিকালে? এই সমজ, এই যিটো মিজাজ, শক্তি, এই শক্তিটো কোনে দিলে যে মাংস খোৱাৰ পিছত পাৰলৈকে উঠি যাবা, তাত গৈ মুখখন মেলি ৰাখিবা, বেলেগ কিবা এটা চৰাই আহিলে তাক খাই নেপেলাবা, সি তোমাৰ দাঁতৰ পৰা এই তোমাৰ দাঁতত ৰৈ যোৱা সেই মাংসখিনি উলিয়াই পেলাব, তুমি পৰিত্ৰাণ পাবা, বিষৰ পৰা তুমি আৰোগ্য পাবা। এই কথাখিনি ঘৰিয়ালটোক কোনে শিকালে? আল্লাহ পাকে, যিজনা আপোনাৰ ৰব, যিজনা মোৰ ৰব, যিজনা গোটেই কাইনাতৰ ৰব, সেই আল্লাহ পাকে শিকালে।